আমি নিমখ ভাত খাম আলু ভাত নিমখ খাই আমি জীয়াই থাকিম কল খাই জীয়াই থাকিম খোজ খাই জীয়াই থাকিম কিন্তু গেছৰ দামটো কমাব লাগে গেছত বনোৱা বাদে দিব লগা হৈছে উপায় নাই এনেকুৱা হৈছে আগতকৈ বহুত বেছি হৈছে আগতে কংগ্ৰেছৰ দিনত 400 টকাৰ পৰা গেছ কিনিছিলোঁ আমি তাৰ মাজত ধৰি লওক একাউণ্টতে পইচা সোমাইছিল এতিয়া বিজেপিৰ দিনত 1200 টকা গেছৰ দাম এটা চিলিণ্ডাৰ আমি কেনেকৈ গেছত ভাত খাম খৰিত ভাত নাখালে বেলেগ উপায়ও নাই গতিকে আগতে একাউণ্টত পইচা সোমাইছিল আজিকালি 1200 টকাত কিনাৰ পাছতো এক টকাও একাউণ্টত নুসুমায় তে মানুহ চলিব কেনেকৈ আমাক এনেকুৱা হ'লে আমি কেনেকৈ চলিম এনেকুৱা হ'লে নহ'ব নহয় কমাই দিব লাগে মূল্য বৃদ্ধিবিলাক আপুনি ধৰক এতিয়া চব্জি যিকোনো চব্জিয়ে কিনিব পাৰে 100 টকাৰ তলত কোনো চব্জিয়ে নাই তে মানুহ খাব কেনেকৈ কিনিব কেনেকৈ মানুহ হাজিৰা কৰি 300-400 টকা পইচা পায় এক লিটাৰ মিঠা তেল চাউল 1 কেজি কিনাতে শেষ হৈ যায় চাউলৰ দামো ধৰিলে আপোনাৰ বহু হৈছে ধৰক আগতে 30 টকা আছিল উষ্ণা চাউল আজিকালি 40 টকাৰ তলত একো চাউল নাই গেছত বনোৱা বাদে দিব লগা হৈছে উপায় নাই এনেকুৱা হৈছে এতিয়াতো গুৱাহাটীতো আৰু বাঁহ নাই খৰি নাই গাঁৱত থাকিলে আৰু খৰি ধৰিলেও কিনি খাব লাগিব নাই যদিও বেছি আনি কিনি হ'লেও এনেকৈ মিলাব পাৰি কিন্তু গেছত এতিয়া নোৱাৰি কিনি খাব ষ্ট'ভত আপুনি তেল কিনিব নোৱাৰে 100 টকা লিটাৰ 120 টকা লিটাৰ দুদিন ভাত বনালে শেষ যে আপুনি কেনেকৈ আমি সৰু মানুহবিলাক চলিম কওক গেছৰ দাম বাঢ়ি থাকিলে আমি কেনেকৈ মিডিল ক্লাছৰ মানুহবিলাক কেনেকৈ চলিম সেইটোৱেতো প্ৰব্লেম সৰু সুৰা কাম কৰি থাকোঁ ন সেইটোৱে আৰু অসুবিধা মানে বহুতেই অসুবিধা আছে চব্জিৰ দাম বাঢ়িছে ৰেচন দোকানত দিনে দিনে চব দাম বাঢ়ি গৈছে গেছৰ দাম বাঢ়িছে এনেকুৱা হ'ব নালাগে আমাৰ নিচিনা মানুহে চলিবলৈ অসুবিধা আৰু খাব নোৱাৰো নহয় আৰু এতিয়া খেতি কৰিবলৈও যে জেগা নাই আমাৰ নিজে খেতি কৰি খোৱা মানুহ আগৰ কিন্তু এতিয়া এনেকুৱা পাচলিৰে আমি কি 10 টকা দিয়ে হেৰি আনিছোঁ ঢেকীয়া চবতে 100 টকা লাও খুদিলোঁ 100 টকা ভেন্দি 100 টকা চব বস্তু 100 ইমান ইমান জুই চাই যাম হ'লে মানুহ সাধাৰণ মানুহ কেনেকৈ চলিব ৰন্ধন গেছ বা মেডিচিন মই কৰোণাৰ আগত কিনিছিলোঁ এতিয়া ডেটলটো আছিলে 99 ৰুপিজ সেইটো ডেটল এতিয়া মই কিনিছোঁ সেইদিনা 135 টকা তাৰ মানুহ আমাৰ নিচিনা মানুহ মানুহ বহুত ৰজা প্ৰজা ঢেৰ আছে আমি সাধাৰণ মানুহৰ কাৰণে দিগদাৰ হৈছে আৰু ৰাইজে ৰজা আমি ৰাইজ হয় সাধাৰণ প্ৰজা আমাৰ পৰা কিন্তু ৰাইজে চলে আমি যিখিনি কাম কৰি আছোঁ পথাৰৰ বা হেৰিয়াৰ আমাৰ কাৰণেই ডাঙৰ মানুহবোৰ চলি আছে আকৌ নে এইটো বহুত বেয়া পাইছোঁ বহুত বেয়া এইটো চৰকাৰে কিবা এটা ব্যৱস্থা কৰিব লাগে গেছৰ কথাটো চৰকাৰে অকণমান ভাবি চিন্তি চাব লাগে মোৰ মতে কাৰণ সৰ্বসাধাৰণ ৰাইজ কাৰণ সৰ্বসাধাৰণৰ ৰাইজ সংখ্যাটো বেছি বাকী প্ৰজা ৰজাসকলে পাৰে আমি একেবাৰে আমাৰ অসমত আমি হেৰি মানুহৰ সংখ্যা আমি দৰিদ্ৰ সীমাৰ হাতত আমি মধ্যবিত্ত আমাৰ নিচিনা সংখ্যা মানুহৰ বেছি আমাৰ ল'ৰা ছোৱালী পঢ়াৰ পৰা ধৰি বেমাৰ আজাৰ হ'লে আমি চিকিৎসা কৰিব এতিয়া মোৰ নিজৰ এতিয়া বেমাৰ হ'লে মোৰ বহুত বেমাৰ হৈ আছে কিন্তু মই চিকিৎসা কৰিবলৈ দিগদাৰ পাওঁ কাৰণ ইমান টকা মই ব্যয় কৰিব নোৱাৰোঁ কাৰণ মানুহজনো অসুস্থ তেওঁ পেঞ্চনৰ পইচা চলোঁ গতিকে মোৰ দিগদাৰ হৈছে চলা চলিব আৰু ছোৱালী পঢ়াবলৈও দিগদাৰ হৈছে ধৰক সেইকাৰণে আমি চৰকাৰক অনুৰোধ কৰিছোঁ মই এজনী সাধাৰণ হেৰি হিচাপে ময়ো শিক্ষিত মহিলা হৈ গৃহিণী কিন্তু আমি আগতে প্ৰটেষ্ট কৰিছিলোঁ গেছৰ দামটো অন্ততঃ কমাব লাগে খোৱা বোৱা বস্তু কিছুমান বস্তু দাম কমাব লাগে যেনে ধৰক ঔষধ আৰু ৰন্ধন গেছ লাগিলে কিবা বস্তু দাম বাঢ়িছে আমি দালি নোখোৱাকৈও চলিম কেতিয়াবা আমি চব্জি জোলে খাম কিন্তু অন্ততঃ গেছৰ দামটো বঢ়াব কমাব লাগে আৰু এই ঔষধৰ দামটো কমাব লাগে সবচে বেষ্ট হ'ল গেছটো আমি নিমখ ভাত খাম আলু ভাত নিমখ খাই আমি জীয়াই থাকিম কল খাই জীয়াই থাকিম খোজ খাই জীয়াই থাকিম কিন্তু গেছৰ দামটো কমাব লাগে সেইটো কাৰণে আমি চৰকাৰৰ ওচৰত আমি অনুৰোধ জনাইছোঁ আপোনালোকৰ হেৰিয়াৰ যোগেদি চেনেল টাইমেটৰ যোগেদি মই চৰকাৰক কৈছোঁ যে এই গেছৰ কথাটো চিন্তা কৰি আপোনালোকে চাওক আমাৰ সাধাৰণ মানুহখিনিৰ কথা চিন্তা কৰক সাধাৰণ মুখৰ অন্তৰ আমাৰ চিধা আমি চিধা মানুহ আমি এইবোৰ পলিটিক্স বুজি নাপাওঁ আমি আগৰ মানুহ আমি চিধা মানুহ সাধাৰণ মানুহখিনি একেবাৰে সাধাৰণ তেওঁলোকে মনবোৰ অতি পবিত্ৰ মই যিবোৰ মানুহ দেখিছোঁ বজাৰ সমা মই নিজে কৰোঁ মোৰ মানুহজন অসুস্থ গতিকে মই দেখোঁ যিবিলাক মানুহ ইয়াতে চব্জি দোকান দি আছে তেওঁলোকে অতি সাধাৰণ যে 100 টকা আপুনি ভেন্দি চব বস্তু 100 টকা ইয়াত লাও এটা মই চালোঁ 100 টকা মইতো ভবা নাই যোৰা 100 টকা বুলি ভাবি মই ল'লোঁ এটা কৈছে নহয় বাইদেউ 100 টকা লগে লগে এৰি থৈ আহিলোঁ তাতকৈ মই মাছ খুৱাই মোৰ ভাল হ'ব গতিকে এইটো ইমান মূল্যবৃদ্ধিটো অলপ চিন্তা কৰি চাব লাগে কিছুমান খৰচ ক'ৰবাত কৰিছে সেইবিলাক কিন্তু মই পচন্দ কৰা নাই মোৰ ব্যক্তিগত অভিজ্ঞতা বা কৈছোঁ ক'ৰবাত কিবা পইচা খৰচ কৰিছে মই সেইটোত ভাল পোৱা নাই কিছুমান জেগাত বেছি পইচা খৰচ কৰিছে যিটো দৰকাৰী সেইটো খৰচ কৰিব লাগে গেছটো মানে নিমখ ভাত খাই চলিম আমি হয়নে নহয় গেছৰ দামটো বঢ়াব নালাগে মেডিচিনৰ দামটো লাইটো সাধাৰণ মানুহৰ কাৰণে দিগদাৰ লাইটটো হয়নে নহয় এইখিনি চিন্তা কৰি চাব লাগে অঁ চিন্তা কৰি সৰ্বসাধাৰণ মানুহৰ কাৰণে চিন্তা কৰা আজিকালি মানুহ নাই মানে যাৰ ভৰ্তি কলহত পানী ভৰ্তি হৈ আছে কিন্তু আমাৰ শূন্য পাত্ৰ সদায় শূন্যই হ'ব আমাক একো নালাগে আমাক
খালি গ্যাসৰ দামটো কমাব লাগে বয় বস্তু দাম অলপ কমাব লাগে আৰু কৃষকসকল অলপ সুবিধা দিব লাগে পানী নহওয়াকে খেতি কৰিব পৰা ব্যৱস্থা এটা দিব লাগে আৰু মই এটা কথা ভাবিছো যে যিখিনি উচ্চ শিক্ষিত নিবনুৱা তেওঁলোক কিবা এটা মাহিকা ভাতটা দিব লাগে যে হেৰি চাই ৰিজাল্ট চাই দিওক সেইটো মই বুজো ৰিজাল্ট চাই চাই দিওক কষ্ট হয় ৰন্ধন গেছৰ দাম বাঢ়া মানে সব বস্তুৰে দাম বাঢ়ে গতিকে আমাৰ গৃহস্থলী চলা অলপ টানে হৈছে কম কম পইচা থকা মানুহবিলাকৰ এতিয়াতো এইটো মানে এটা বেমাৰে হৈ গৈছে যে গেছ নহ'লে মানে ভাত নহয় খৰি পচি আছে বাৰীত কিন্তু খৰি নজ্বলায় মানে ডাবল কষ্ট কৰিব তথাপিতো গেছে কিনিব এতিয়া আমি গাঁৱত থকা মানুহ আমি গাঁৱৰ পৰা যিটো মানে পাওঁ যে একদম মানে দুখীয়া মানুহ বুলি কওঁ যে হাজিৰা কৰে ঘৈণীয়েকক ক'ৰবাত মানে কিবা কিবি কৰি থাকে কাম চাম কৰি থাকে তেওঁলোকক কওঁ যে আপোনাৰ খৰি নজ্বলায় কিয় তেতিয়াও কয় বোলে নাই খৰিত আমাৰ বহুত টাইম লাগে কিবা লাগে গতিকে আমি গেছটো আমাক লাগিবই গতিকে আমি কষ্ট কৰি হ'লেও গেছটো কিনিম।